ৱেলকাম টু মাই চেনেল এগ্ৰিভিজন উইথ ডক্তৰ ধীৰেণ আজি আমি আন এটা গুৰুত্বপূৰ্ণ বিষয়ে আলোচনা কৰিব লৈছোঁ সেইটো হৈছে চইল হেল্থ কাৰ্ড টুল ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰ অসমীয়াত আমি মাটিৰ স্বাস্থ্য কাৰ্ড বহনক্ষম কৃষিৰ আহিলা এতিয়া হোৱাট ইজ চইল হেল্থ কাৰ্ড চইল হেল্থ কাৰ্ড বুলি ক'লে আমি কি বুজি পাওঁ ছইল হেল্থ কাৰ্ডৰ এইটোৱে হ'ল মেইন থিম যে স্বচ্ছ ধাৰা খেতধাৰা যদি আমাৰ পৃথিৱীখন স্বচ্ছ হৈ থাকে মাটিৰ স্বাস্থ্য ধুনীয়া হৈ থাকে তেতিয়াহ'লে আমাৰ পৃথিৱীখন সুজলা সুফলা শস্য চিয়ামলা হৈ থাকিব খেত সাৰা সেউজীয়া পাচলি সেউজীয়া শস্য উৎপাদন হ'ব তেতিয়াহে বা এতিয়া আমি চইল হেল্থ কাৰ্ড বুলি ক'লে বুজিম যে চইল ইজ দি ফাউণ্ডেশ্যন অফ ছাষ্টেইনেবল এগ্ৰিকালচাৰ মেইন কথা হ'ল যে কি আমাৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰৰ কাৰণে চইলটো এ ফাউণ্ডেশ্যন বহনক্ষম খেতি কৰিবৰ কাৰণে আমাৰ ভূমিটোৱে আচল ছইল ফাৰ্টিলিটি ইজ ডিটাৰমাইনিং ডিউ টু কণ্টিনিউৱাছ কাল্টিভেশ্যন ইনডিচক্ৰিমিনেট এণ্ড ইম্বেলেঞ্চ ফাৰ্টিলাইজাৰ এপ্লিকেশ্যন আমাৰ এতিয়া মূল সমস্যা হৈছে কি মাটিৰ উৎপাদিকা শক্তিটো লাহে লাহে কমি আহিছে ইয়াৰ মেইন কাৰণ হ'ল যে আমি একেডৰা মাটিতে বছৰ বছৰ ধৰি খেতি কৰি আহিছোঁ আৰু ফাৰ্টিলাইজাৰ আমি ৰাসায়নিক সাৰবিলাক ইনডিচক্ৰিমিনেটলি ব্যৱহাৰ কৰিছোঁ কোনো হিচাপ নোহোৱাকৈ কোনো পৰিমাণ নোহোৱাকৈ আৰু ইমবেলেঞ্চ প্ৰপাৰ বেলেঞ্চ নোহোৱাকৈ আমি ব্যৱহাৰ কৰিছোঁ ইয়াৰ ফলত মাটিৰ উৎপাদিত শক্তি কমি আহিছে চইল হেল্থটো ডিটেৰি ডিটৰিয়েট হৈ আহিছে মাটিৰ হেৰি কমি গৈছে সেইকাৰণে গভমেণ্ট অফ ইণ্ডিয়া লণ্ড চইল হেল্থ কাৰ্ড স্কীম ইন টু থাউজেণ্ড ফিফটিন আৰু ভাৰতবৰ্ষত আমি চইল হেল্থ কাৰ্ডৰ স্কীম এটা গভ অফ ইণ্ডিয়াই ষ্টাৰ্ট কৰিছে দুহেজাৰ পোন্ধৰ চনতে টু প্ৰভাইড ফাৰ্মাৰ্চ উইথ ৰেডিমেড ৰিপৰ্ট অন দিয়াৰ চইল হেল্থ এলং উইথ এডভাইজাৰী ইয়াৰ মূল উদ্দেশ্যটো হ'ল যে কি খেতিয়কসকলক তেওঁলোকৰ মাটিৰ স্বাস্থ্য সম্পৰ্কে জনাই ৰেডিমেড এখন কাৰ্ড দিব য'ত তেওঁলোকৰ মাটি কেনেকুৱা আছে তাৰ স্বাস্থ্য কেনেকুৱা সেইটো জনা হ'ব আৰু সেই মাটিৰ চইল হেল্থ ৰিপৰ্টৰ ওপৰত বেছ কৰি তেওঁ কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব লাগিব তাৰ ওপৰত দিহা পৰামৰ্শ দি এখন কাৰ্ড দিয়াৰ ছিষ্টেম প্ৰৱৰ্তন কৰা হৈছে এই হ'ল চইল হেল্থ কাৰ্ড চ' অবজেক্টিভ অফ স্কীম চইল হেল্থ কাৰ্ড চইল হেল্থ কাৰ্ডৰ কি অবজেক্টিভ মূল উদ্দেশ্য হ'ল টু এছ এছ ডি কাৰেণ্ট ষ্টেটাছ অফ চইল হেল্থ এণ্ড ফাৰ্টিলিটি ইয়াৰ এই চইল হেল্থ কাৰ্ডৰ মূল উদ্দেশ্য হ'ল যে কি মাটিটোৰ বৰ্তমান অৱস্থা কেনেকুৱা বৰ্তমান স্থিতি কেনেকুৱা তাৰ হেল্থৰ স্থিতি কেনেকুৱা আৰু সি মাটিটোৱে সেই মাটিটোৱে উদ্ভিদক প্ৰয়োজনীয় পোষক দ্ৰব্য যোগান ধৰিব পৰা কেপাচিটি আছেনে নাই বা কেপাচিটি কেনেকুৱা স্থিতিত আছে ইয়াৰ আন এটা উদ্দেশ্য হ'লটো প্ৰমোদ জুডিচিয়াছ ইউজ অফ ফাৰ্টিলাইজাৰ এণ্ড অৰ্গেনিক মেনিয়ৰ যাতে যি ফাৰ্টিলাইজাৰ আমি ৰাসায়নিক সাৰ আমি ব্যৱহাৰ কৰিম সেইটো জুডিচিয়াছলি হয় সঠিক পৰিমাণত হয় উপযুক্ত পৰিমাণত হয় আৰু অৰ্গেনিক মেনিয়ৰ অৰ্গেনিক সাৰ ইনক্লুডিং আমাৰ পচন সাৰ ফাৰ্মি কম্প'জ এই সকলোবিলাকৰ যাতে অৰ্গেনিক মেনিয়ৰবিলাকৰ যাতে ব্যৱহাৰ আমি বেবছি কৰিব পাৰোঁ এনকাৰেজ কৰিব পাৰোঁ যাতে আমাৰ মাটিৰ স্বাস্থ্যটো অটুট থাকে আন এটা উদ্দেশ্য হ'ল টু ইম্প্ৰুভ চইল ফাৰ্টি প্ৰডাক্টিভিটি আৰু এই মাটিৰ স্বাস্থ্যটো অটুট থাকিলেই চইলৰ প্ৰডাক্টিভিটিটো বাঢ়িব অৰ্থাৎ উৎপাদিকা শক্তিটো বাঢ়িব টু ক্ৰিয়েট চইল ডাটা বেছ ফৰ এগ্ৰিকালচাৰেল প্লেনিং আৰু এই গোটেইখিনি কৰাৰ পিছত ছইল হেল্থ কাৰ্ড জেনেৰেট কৰাৰ পিছত এটা ডাটা বেচ ক্ৰিয়েট কৰিব পৰা যাব যিটোৱে আমাৰ ভৱিষ্যতে কৃষি পৰিকল্পনাত সহায় কৰিব গতিকে এইখিনি হ'ল আমাৰ চইল হেল্থ কাৰ্ডৰ মুখ্য উদ্দেশ্য এতিয়া পেৰামিটাৰ্ছ টেষ্টেড আমি চইল হেল্থ কাৰ্ড বনোৱাৰ আগতে মাটিখিনিৰ কি কি বৈশিষ্ট্য আমি টেষ্ট কৰোঁ এনালাইজ কৰোঁ সেইকেইটা চাওঁ আহকচোন প্ৰথম কথা হ'ল আমি পি এইচ চইল পিএচ মাটিটো আমলিক অৰ্থাৎ কেনে আমলিক চিটি আমলিকটো কেনেকুৱা এচিডিক হৈ আছে নে বেছিক হৈ আছে সেইটো আমি পাম চইল পিএচত নেক্সট আহিছোঁ ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি এইটোৱে মাটিটো নিমখীয়া কিমান চেলাইন কিমান সেইটোৱে ডিটাৰমাইন কৰিব তাৰপিছত আছে অৰ্গেনিক কাৰ্বন অৰ্গেনিক কাৰ্বনে মাটিটোত কিমান অৰ্গেনিক জৈৱ পদাৰ্থ মিক্স হৈ আছে সেইটো সূচাব আৰু এই অৰ্গেনিক কাৰ্বনে মাটিৰ বায়'লজিকেল হেল্থটো ডিটাৰমাইন কৰিব অৰ্থাৎ মাটিত কিমান অনুজৈৱ আছে অৰ্গেনিক কাৰ্বনে সূচাব ইয়াৰ পিছত আছে এভাইলেবল নাইট্ৰজেন সেই মাটিখিনিত কিমান এভাইলেবল নাইট্ৰ'জেন আছে যিটো নাইট্ৰজেন উদ্ভিদক মাটিখিনিয়ে যোগান ধৰিব পাৰিব এই এভাইলেবল নাইট্ৰ'জেনৰ ওপৰত বেচ কৰিহে আচলতে আমি মাটিত কিমান পৰিমাণে ইউৰিয়া দিব লাগে সেইটো ঠিক কৰিব লাগে নাইট্ৰজেনৰ সাৰ কিমান পৰিমাণৰ দিব লাগে ঠিক তেনেকৈ এভাইলেবল পটাছ এভাইলেবল পটাছৰ ওপৰত ডিপেণ্ড কৰি আমি কিমান পৰিমাণৰ চুপাৰ ফেট বা পটাছিক সাৰ সাৰ দিব লাগিব সেইটো ডিটামিন কৰা উচিত তাৰপিছত আছে এভেইলেবল পটাছ পটাছ কিমান আছে সেইটোৰ পৰা আমি চাম যে পটাছ কিমান দিব পাৰে মাটিখিনিয়ে আৰু সেইটোৰ ওপৰত বেছ কৰি মিউৰেট অফ পটাছ সাৰ কিমান এম অ' পি যিটো আমাৰ খেতিয়কসকলে ব্যৱহাৰ কৰি থাকে এই এম অ' পিটো কিমান দিব লাগে সেইটোৱে নি দেখুৱাই দিব তাৰপিছত আমি ছালফাৰ এভেইলেবল ছালফাৰ কিমান আছে তাৰপিছত জিংক কিমান আছে এইবিলাক মাইক্ৰনিউট্ৰেণ্ট হয় তাৰপিছত আইৰণ কিমান আছে তাৰপিছত কপাৰ স্থিতি কেনেকুৱা এভেইলেবল কপাৰ কিমান আছে তাৰপিছত মেংগানিজ কিমান আছে আৰু লাষ্ট আমি বৰণ কিমান আছে বৰণ এটা বৰ গুৰুত্বপূৰ্ণ মূল হ'ল যদিও মাট্যনিত্যন এই বৰণৰ পৰিমাণ কিমান আছে এইটো চাম এই বাৰটা পেৰামিটাৰ আমি টেষ্ট কৰোঁ অৰ্থাৎ মাটিৰ পৰীক্ষা কৰা বুলি ক'লে এই বাৰটা পেৰামিটাৰ এই বাৰটা বৈশিষ্ট্য পৰীক্ষা কৰা হয় এতিয়া এই বাৰটা পেৰামিটাৰ পৰীক্ষা কৰি উঠি এখন মাটিৰ স্বাস্থ্য কাৰ্ড বনোৱা হয় আৰু যিখন স্বাস্থ্য কাৰ্ড কৃষকসকলৰ হাতত তুলি দিয়া হয় এই মাটিৰ স্বাস্থ্য কাৰ্ডখন কেনেকুৱা চাওঁ আহকচোন এইখন এখন মাটিৰ স্বাস্থ্য কাৰ্ড ইয়াত আমাৰ এই কৃষকজনৰ মাটিৰ সম্পূৰ্ণ বিৱৰণ দিয়া হয় তথা প্ৰথমতে থাকিব মাটিৰ স্বাস্থ্য কাৰ্ডত কেন্দ্ৰৰ নাম অৰ্থাৎ ক'ত মাটিখিনি টেষ্ট কৰা হৈছে সেইটো থাকিব তাৰপিছত কৃষকৰ তথ্য থাকিব কৃষকৰ ঘৰ তেখেতৰ বিৱৰণ তেখেতৰ ফোন নাম্বাৰ এইখিনি গোটেইখিনি থাকিব তাৰপিছত পথাৰখনৰ বিৱৰণ তেতিয়া কি কি খেতি কৰা হয় আৰু পথাৰখনৰ যিহেতুকি ফটো এটা লোৱা হয় মাটি কালেকশ্যন কৰাৰ সময়তে তাৰপিছত টেষ্ট আইডি কোন কেই নম্বৰ চিৰিয়েলত তেহেঁতৰ মাটিটো পৰীক্ষা কৰা হ'ল আৰু কোন তাৰিখে পৰীক্ষা কৰা হ'ল এইখিনি বেচিক ইনফৰ্মেশ্যন থাকিব তাৰপিছত মাটিৰ যিখিনি পৰীক্ষা কৰি ৰিজাল্ট পাব সেই ৰিজাল্টখিনিৰ বিৱৰণ ইয়াত থাকিব পৰীক্ষাৰ নমুনাৰ বিৱৰণ থাকিব এক নম্বৰতে থাকিব উপলব্ধ নাইট্ৰ'জেন ইতিমধ্যে কৈছোঁৱেই নাইট্ৰজেন কিমান আছে সেইটো চাব লাগিব উপলব্ধ নাইট্ৰজেনৰ পৰিমাণ ইয়াত লিপিবদ্ধ কৰা থাকে আৰু লগতে তলত পৰিসৰ অৰ্থাৎ কিমানৰ পৰা কিমান থকাটো উচিত এইটো তলত লিখা থকা হয় ঠিক তেনেকৈ উপলব্ধ ফচফৰাছ ইয়াৰ যিটো ৰিপ'ৰ্ট পালোঁ সেইটো থাকিব পাৰ্চ পৰিসৰ থাকিব তেনেকৈ উপলব্ধ পটাছিয়াম থাকিব পি এইচ পি এইচ কেনেকুৱা পালোঁ ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি ই চি কেনেকুৱা পালোঁ জৈৱিক কাৰ্বন কিমান আছে উপলব্ধ ছালফাৰ কিমান আছে উপলব্ধ জিংক কিমান আছে উপলব্ধ বৰণ কিমান আছে ল' কিমান আছে উপলব্ধ মেংগানিজ কিমান আছে উপলব্ধ কপাৰ কিমান আছে গতিকে এই বাৰটা পেৰামিটাৰৰ এই বাৰটা মাটিৰ বৈশিষ্ট্যৰ ৰিজাল্টখিনি আমাৰ এইখন কাৰ্ডত লিপিবদ্ধ থাকিব তাৰ লগে লগে ইয়াৰ ৰেফাৰেঞ্চ ৰেঞ্চ অৰ্থাৎ কিমানৰ পৰা কিমান থাকিলে ভাল সেই ৰেফাৰেঞ্চ ৰেঞ্চটো পৰিসৰটো দিয়া থাকিব আৰু কৃষকসকলৰ সুবিধাৰ কাৰণে এই প্ৰতিটো পেৰামিটাৰৰ কাষতে একোখন একোখন ছিম্বলিক মুখ দিয়া হৈছে মুখ কেইখন যদি হাঁহি থাকে আৰু সেউজীয়া হৈ থাকে তেতিয়াহ'লে আমি বুজিম যে সেই পেৰামিটাৰটো মাটিখিনিত ঠিকে আছে যদি ক'ৰবাত ৰঙা ঠিক তেনেকৈ ইয়াত যেনেকুৱা জিংক ৰঙা দেখুৱাইছে বা হালধীয়া দেখুওৱা হৈছে তেতিয়া বুজিম যে সেই পেৰামিটাৰটোত কিবা এটা গণ্ডগোল আছে হয় কম আছে নহয় বেছি আছে ইয়াত এইখন কাৰ্ড চালে এইখন কাৰ্ড এতিয়া ধৰক এইজন খেতিয়কৰ হয় খেতিয়কৰ নাম আছে মমি ভূঞা তেখেতৰ মাটিটো যদি চাওঁ আমি তেখেতৰ মাটিত আচলতে উপলব্ধ মেংগানিজ কম আছে জিংকো কম আছে ইয়াৰ আৰু বৰণ কম আছে বাকী এন পি কে বুলি যিটো কওঁ নাইট্ৰজেন ফচফাৰাছ পটাছ এইখিনি মোটামুটি ঠিকে আছে এই ৰিজাল্টখিনিৰ ওপৰত নিৰ্ভৰ কৰি তেখেতক এটা পৰামৰ্শ আগবঢ়োৱা হয় এই পৰামৰ্শটো এতিয়া ধান খেতিৰ কাৰণে তেখেতে এপ্লাই কৰিছিলে গতিকে ধান খেতিৰ কাৰণে কি কৰিব লাগিব তেখেতে কিমান পচন সাৰ দিব লাগিব ইয়াত লিখা আছে দহ টন প্ৰতি হেক্টৰ দিব লাগিব ডি এ পি ঊনত্ৰিছ কেজি এম অ' পি থাৰ্টি থ্ৰী কেজি ইউৰিয়া চেভেণ্টি ফাইভ কেজি যদি ডি এ পি নিদিয়ে তেতিয়াহ'লে সাৰৰ সংমিশ্ৰণ দুই নম্বৰত যাব লাগিব দুই নম্বৰত যাব লাগিব এছ এছ পি এইটি ফ'ৰ কেজি এম অ' পি থাৰ্টি থ্ৰী কেজি এণ্ড ইউৰিয়া এইট্টি ছিক্স কে জি আৰু বৰাক্স প্ৰতি হেক্টৰত দহ কেজি দিব লাগিব ইয়াত যিহেতু বৰাক্স দহ কেজি দিয়া হৈছে প্ৰতি হেক্টৰত আৰু জিংক জিংক ছালফেট দিয়া হৈছে পাঁচ কেজি প্ৰতি হেক্টৰ গতিকে প্ৰত্যেক খেতিয়কৰ ক্ষেত্ৰতে এইখন বেলেগ হ'ব এইখন এখন মমী ভূঞাৰ এই ক্ষেত্ৰত এনেকুৱা হৈ হ'ব নেক্সট এইখন এখন বেলেগৰ আছে অৰ্জুন মুণ্ডা অৰ্জুন মুণ্ড্ৰাৰ মাটিত চাওক আমি যি চাওঁ জৈৱিক কাৰ্বন অকণমান কম আছে আৰু চইল পি এছটো অলপ বেছি কম আছে ৰঙা দেখুৱাইছে গতিকে তেখেতৰ জৈৱিক হেৰিটো অলপ গুৰুত্ব দিব লাগিব পচন সাৰৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু বৰাক যিহেতু কম আছে দহ কেজি বৰাক দিবলৈ দিয়া হৈছে আৰু এইকেইটা সাৰ ডি এ পি কিমান দিব লাগিব ইউৰিয়া এম অ' পি কিমান দিব লাগিব যদি ডি এ পি নিদিয়া হয় এছ এছ পি এম অ' পি ইউৰিয়া কিমান দিব লাগিব ধুনীয়াকৈ এই কাৰ্ডখনত লিখা হৈছে এইটো আমাৰ ধান খেতিৰ কাৰণে লৈছিলে কাৰণে ধান খেতি কৰিলে কেনেকুৱাকৈ সাৰ দিব লাগিব কিমান দিব লাগিব ইয়াত লিখা হৈছে যদি তেওঁ মাটিটো সংগ্ৰহ কৰাৰ সময়ত তেওঁ ক'লেহেঁতেন পাচলি খেতিৰ কাৰণে তেতিয়া পাচলিত কিমান কিমান সাৰ দিব লাগিব সেইটো এই চইল হেল্থ কাৰ্ডখনত লিপিবদ্ধ হৈ আহিব গতিকে এনেকুৱা এখন চইল হেল্থ কাৰ্ড কৃষকসকলৰ হাতত তুলি দিয়া হয় আৰু এই কাৰ্ডখন পোৱাৰ পিছতে তেখেতসকলে এই কাৰ্ডৰ দিহা মতেহে আচলতে ফাৰ্টিলাইজাৰটো ইউজ কৰিব লাগে কিমান পৰিমাণৰ ইউৰিয়া কিমান পৰিমাণৰ এছ এছ পি কিমান পৰিমাণৰ ডি এ পি দিব লাগে এইমতে ঠিক কৰা হয় গতিকে প্ৰচেছ অফ এচে চইল হেল্থ কাৰ্ড প্ৰিপাৰেচন চইল হেল্থ কাৰ্ডটো কেনেকৈ প্ৰিপেয়াৰ কৰা হয় এক নম্বৰ আছে কালেকশ্যন অফ চইল চেম্পুল এট ফাৰ্মাৰ্চ ফিল্ড লেভেল ফাৰ্মাৰ খেতিয়কসকলৰ ফিল্ডৰ পৰা চইল চেম্পুলটো কালেকশ্যন কৰা হ'ব দুই নম্বর টেস্টিং ইন সয়েল টেস্টিং লবরটরিজ আমার সয়েল টেস্টিং লেবরটরি আছে সয়েল টেস্টিং বিলাকত এই সয়েল বিলাক কালেক্টেড সয়েল বিলাক টেস্ট করা হব তিন নম্বরতে আছে ডাটা এন্ট্রি এন্ড এনালাইসিস ডাটাব এন্ট্রি করা হবো এই টেস্ট কৰি উঠি যিখিনি ডাটা হব হো কম্পিউটাৰত কম্পিউটার এন্ট্রি করব কম্পিউটার এনালাইসিস পিছত এখন চারি নম্বর হব সয়েল হেল্থ কার্ড জেনেশন সল হেলথ কাৰ্ডখন জেনারেট হব তাৰপিছত ডিষ্ট্ৰিবিউচন টু ফাৰ্মাৰ্চ উইথ ফাৰ্টিলাইজাৰ এণ্ড এমেণ্ডমেণ্ট ৰিকুৱেন্স আৰু সেইখন ফাৰ্মাৰ্চসকলক ডিষ্ট্ৰিবিউট কৰা হ'ব কিমান পৰিমাণৰ ফাৰ্টিলাইজাৰ লাগে কিমান পৰিমাণৰ জৈৱিক পদাৰ্থ দিব লাগিব অৰ্থাৎ এফ আই এম দিব লাগিব এইবোৰ সন্নিৱিষ্ট কৰি লিপিবদ্ধ কৰি এই কাৰ্ডখন খেতিয়কসকলৰ হাতত তুলি দিয়া হয় গতিকে এয়া আমি ফটো চাওক এই খেতিয়কজনে তেওঁৰ মাটিৰ পৰা নমুনা সংগ্ৰহ কৰি লেবৰেটৰীত দিবৰ কাৰণে সংগ্ৰহ কৰিছে দুই নম্বৰতে তেওঁ যিটো লেব মাটিৰ নমুনা দিলে সেই নমুনাটো লেবৰেটৰীত এনেকুৱা ধৰণে টেষ্ট কৰা হ'ল এই বাৰটা পেৰা আমি তাৰ কাৰণে টেষ্ট কৰা হৈছে তিনি নম্বৰতে তেখেতৰ যিখন চইল হেল্থ কাৰ্ড জেনেৰেট হ'ল সেই খেতিয়কসকলক এনেদৰে আমি চেণ্ট্ৰেলি কেতিয়াবা ডিষ্ট্ৰিবিউট কৰোঁ ছেৰেমণ্ডেলী কেতিয়াবা ভিলেজত গৈ গাঁৱত গৈ গাঁৱে গাঁৱে খেতিয়কসকলৰ হাতত তুলি দিয়া হয় এয়া গাঁৱত খেতিয়কসকলে ভূমি স্বাস্থ্য কাৰ্ড পাইছে গাঁৱত ভূমি স্বাস্থ্য কাৰ্ড বিতৰণৰ কাৰ্যসূচী লোৱা হৈছে গতিকে চইল হেল্থ কাৰ্ড ডিষ্ট্ৰিবিউচন এড দ'ৰ্টছ ঘৰে ঘৰে বিতৰণ কৰা হৈছে গতিকে এতিয়া আহকচোন আমি এই আমি এই যে চইল হেল্থ কাৰ্ডখনৰ কাৰণে খেতিয়কসকলে কি ধৰণে উপকৃত হ'ব কি বেনিফিট পাব আচলতে সেইটো ভালকৈ জানি লওঁ এক নম্বৰতে হ'ল যে এৱাৰনেছ এবাইট চইল নিউট্ৰিয়ান ষ্টেটাছ এইখনৰ পৰা আমি গম পাম যে মাটিখিনিৰ নিউট্ৰিয়েন কিমান আছে নাই দিব পৰা কি ফাৰ্টিলাইজাৰ দিব লাগে কি দিব নালাগে এইখিনি ধুনীয়াকৈ ইয়াতে পাম দুই নম্বৰ ৰিডিউচ কষ্ট অফ কাল্টিভেশ্যন আমি যিয়ে মাটি টেষ্ট নকৰাকৈ যদি আমি ফাৰ্টিলাইজাৰ দিওঁ ত তেতিয়া যথেষ্ট পৰিমাণে খেতিয়কসকলে ফাৰ্টিলাইজাৰ দিয়া দেখা যায় আৰু আজিকালি ফাৰ্টিলাইজাৰবিলাকৰো যথেষ্ট দাম অনাৱশ্যক ফাৰ্টিলাইজাৰ বহুত সময়ত ব্যৱহাৰ কৰা হয় যাৰ কাৰণে মাটিটোৰ স্বাস্থ্যও বিনষ্ট হয় প্লাছ খেতিয়কজনো যথেষ্ট আৰ্থিকভাৱে ক্ষতিৰ সন্মুখীন হয় গতিকে চইল হেল্থ কাৰ্ডৰ যোগেদি যেতিয়া আমি ফাৰ্টিলাইজাৰ দিম তেতিয়াহ'লে আমাৰ কষ্টটো কমি যাব খেতিৰ যিটো খৰচ সেইটো কমি যাব খেতিয়কসকলে তাৰপিছতে আছে ইমপ্ৰুভ ফাৰ্টিলাইজাৰ ইউজ এফিচিয়েঞ্চি ফাৰ্টিলাইজাৰ যিটো ইউজ হ'ব তাৰ এফিচিয়েঞ্চিটো বাঢ়ি যাব যিমান পৰিমাণৰ লাগে সিমান পৰিমাণে দিম ইয়াৰ ফলত তেওঁৰ ফাৰ্টিলাইজাৰ ইউজ এফিচিয়েঞ্চিটো বাঢ়ি যাব তাৰপিছত আছে এনহেঞ্চেছ ক্ৰপ প্ৰডাক্টিভিটি এণ্ড কোৱালিটিভিটি কোৱালিটি ক্ৰপ প্ৰডাকশ্যন বাঢ়ি যাব আৰু ক্ৰপৰ কোৱালিটি বাঢ়ি যাব অৰ্থাৎ আমি আগতে কৈছোঁ যে আমি খাদ্যশস্য প্ৰস্তুত কৰিলেই নহ'ব খাদ্য শস্যৰ গুণগত মানো ভাল হ'ব লাগিব গুণগত মান উন্নত খাদ্য শস্য ব্যৱহাৰ কৰিলেহে খাদ্য শস্য ভক্ষণ কৰিলে আমি তাৰ পৰা উপযুক্ত পৰিপুষ্টি পাম অন্য ঠাই যি গুণগতভাৱে উন্নত নোহোৱা খাদ্য যদি আমি গ্ৰহণ কৰোঁ তাৰ পৰা আমাৰ স্বাস্থ্যত বিশেষ প্ৰভাৱ নপৰিব আমাৰ শৰীৰে উপযুক্ত পৰিমাণৰ পোষক দ্ৰব্যসমূহ সেই খাদ্যৰ পৰা নাপাব গতিকে খাদ্যৰ গুণগত মানটো উন্নত হোৱা দৰকাৰ গতিকে এনকাৰেজ অৰ্গেনিক এণ্ড বেলেঞ্চ ফাৰ্মিং আৰু এইটোৱে আমাৰ অৰ্গেনিক জৈৱিক ক্ষেত্ৰত জৈৱিক কৃষিত সহায় কৰিব আৰু এই এতিয়া চইল হেল্থ কাৰ্ড যিটো আছে অসমত কেনেধৰণে ইমপ্লিমেণ্ট হৈ আছে ইমপ্লিমেণ্টেশ্যন ইন আছাম অসমত এই স্কীমখন স্কীমখন ইমপ্লিমেণ্টেড বাই ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ আমাৰ কৃষি বিভাগে ইমপ্লিমেণ্ট কৰি আছে থ্ৰু এন অৰ্গেনাইজেশ্যন অক্টোপাছ এইটো অক্টোপাচ আই এন চি নামৰ এটা কোম্পেনীৰ সহায়ত অসম চৰকাৰে এইটো ইমপ্লিমেণ্ট কৰি আছে চইল চেম্পুল কালেক্টেড ফ্ৰম অল ডিষ্ট্ৰিক্ট সকলো ডিষ্ট্ৰিক্টৰ খেতিয়কসকলৰ পৰা চইল চেম্পুল কালেক্ট কৰি থকা হৈছে আৰু কালেক্টেড চেম্পল টেষ্টেড ইন এছ টি এল অফ দি ষ্টেট আৰু আমাৰ ষ্টেটৰ আমাৰ ৰাজ্যখনৰ বিভিন্ন জিলাত থকা চইল টেষ্টিং লেবৰেটৰীবোৰত এই চেম্পলসমূহ টেষ্ট কৰা হৈছে পৰীক্ষা কৰা হৈছে আৰু চইল হেল্থ কাৰ্ড জেনেৰেটেড বেজন চইল টেষ্টিং ৰিপৰ্ট আৰু এই চইল টেষ্টিং ৰিপ'ৰ্টবিলাকৰ ওপৰত নিৰ্ভৰ কৰি চইল হেল্থ কাৰ্ড বনোৱা হৈছে প্ৰস্তুত কৰা হৈছে আৰু চইল হেল্থ কাৰ্ড ডিষ্ট্ৰিবিউটেড টু ফাৰ্মাৰ আৰু ফাৰ্মাৰসকলক এই চইল হেল্থ কাৰ্ডবিলাক বিলাই দি থকা হৈছে প্ৰমোট চইল টেষ্ট বেছ ফাৰ্টিলিটি ইউজ অনলি আচ্ছা আৰু এইটোৰ পৰা চইল টেষ্ট কৰিহে ফাৰ্টিলাইজাৰ ইউজ কৰা হৈছে এইটোৰ ওপৰত আমি এতিয়া বিশেষ গুৰুত্ব দিয়া হৈছে গতিকে অসমত এনেধৰণে চইল হেল্থ কাৰ্ড স্কীমটো ৰূপায়ণ কৰি থকা হৈছে এতিয়া আহোঁ আমি এটা নতুন ধাৰণা সেইটো হ'ল স্কুল চইল হেল্থ কাৰ্ড স্কুল চইল হেল্থ বুলি ক'লে কি বুজোঁ আমি চাওঁ আহকচোন এইটো এটা নতুন কনচেপ্ট নতুন ধাৰণা ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্চ ৱেলফেয়াৰ গভ অফ ইণ্ডিয়া ইন কলাবৰেশ্যন উইথ ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন অৰ্থাৎ ভাৰতবৰ্ষৰ যি ডিপাৰ্টমেণ্ট অফ ফাৰ্মাৰ্চ ৱেলফেয়াৰ অৰ্থাৎ কৃষি বিভাগ বুলি ক'ব পাৰি কৃষি বিভাগ আৰু আৰু স্কুল এডুকেশ্যনে তার স্কুল এডুকেশন এন্ড লিটারেসি ডিপার্টমেন্ট আর তার ইন্ডিয়ান কাউন্সিল অফ এগ্রিকালচার এ আইসিএর ইনিশিয়েটেড স্কুল সয়েল হেলথ প্রোগ্রাম এই তিনটা সংস্থায় মিলি স্কুল সয়েল হেলথ প্রোগ্রেম তো আরম্ভ করেছে ইয়ার মুখ্য উদ্দেশ্য হল টু প্রমোট এওয়ারনেস অন সয়েল হেলথ এমং দ্য স্কুল স্টুডেন্ট আমি চইল হেল্থৰ যিটো মাটিৰ স্বাস্থ্যৰ যিটো প্ৰয়োজনীয়তা এই ইয়াৰ গুৰুত্ব সম্পৰ্কে অনুধাৱন কৰিব লাগিব আমি স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা আৰম্ভ কৰিব লাগিব সকলোৱে যাতে এই মাটিৰ ভূমি স্বাস্থ্যৰ গুৰুত্বটো অনুধাৱন কৰে সেইকাৰণে এইটো স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চইল হেল্থ কাৰ্ডৰ বা ভূমি স্বাস্থ্যৰ গুৰুত্বটো বুজাবৰ কাৰণে এই স্কীমখন আৰম্ভ কৰা হৈছে টু ডিচিমিনেট নলেজ অন ছাষ্টেইন হ'ব এগ্ৰিকালচাৰ আৰু এইটোৰ দ্বাৰাই আমি বহনক্ষম কৃষিৰ ওপৰত জ্ঞানটো ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিলাই দিবৰ চেষ্টা কৰা হ'ব যাতে বহনক্ষম কৃষিৰেহে আমি আমাৰ ভৱিষ্যত প্ৰজন্ম বৰ্তি থাকিব পাৰিম আৰু এই কথাটো এই ধাৰণাটো ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিয়পাই দিবলৈ বুজাই দিবলৈ এই চইল্ড হেল্থ কাৰ্ড স্কুল চইল্ড হেল্থ কাৰ্ড যিটো ছিষ্টেম স্কীম এইটো আৰম্ভ কৰা হৈছে এয়া ট'টেল অফ ফাইভ থাউজেণ্ড পি এম চি স্কুলছ গোটেই ভাৰতবৰ্ষৰ ভিতৰত পাঁচ হাজাৰ পি এম চি স্কুল লোৱা হৈছে নাইন হাণ্ড্ৰেড এণ্ড থাৰ্টিন কে ভি স্কুল কেন্দ্ৰীয় বিদ্যালয় নশ তেৰখন কেন্দ্ৰীয় বিদ্যালয় লোৱা হৈছে ছশ বিছখন ছিক্স হাণ্ড্ৰেড এণ্ড টুৱেণ্টি জে এন ভি এছ ছশ বিছখন জৱাহৰলাল নেহৰু জৱাহৰলাল নৱোদয় বিদ্যালয় লোৱা হৈছে আৰু চাৰিখন এন চি আৰ টি স্কুল লোৱা হৈছে এই আঁচনিখনৰ কাৰণে গোটেই ভাৰতবৰ্ষৰ জুৰি আৰু অসমৰ ক্ষেত্ৰত ওৱান হাণ্ড্ৰেড এণ্ড চেভেণ্টি স্কুলছ ফ্ৰম আছাম চিলেক্টেড ফৰ দিছ প্ৰগ্ৰেম ইন দি ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স দুহেজাৰ পঁচিছ ছাব্বিছ চনত অসমত এশ বাসত্তৰ স্কুল এই আঁচনিৰ কাৰণে চিলেক্ট কৰা হৈছে ইতিমধ্যে এই সংক্ৰান্তীয় কাম কাজ আৰম্ভ হৈছে শেষত আমি চামাৰী হিচাপে ক'ব পাৰোঁ সিদ্ধান্ত হিচাপে ক'ব পাৰোঁ যে ছইল হেল্থ কাৰ্ড ইজ এ ভাইটেল টুল ফৰ ছাষ্টেইনেবল এণ্ড প্ৰফিটেবল ফাৰ্মিং ছাষ্টেইনেবল ফাৰ্মিং বহনক্ষম কৃষি আৰু লাভজনক কৃষিৰ কাৰণে ছইল হেল্থ কাৰ্ডটো এটা ইম্পৰ্টেণ্ট টুল ইম্পটেণ্ট উপাদান হ'ব পাৰে আৰু টু প্ৰমোট ইট প্ৰমোট বা ইম্প্ৰুভ চইল কোৱালিটি প্ৰডাক্টিভিটি এণ্ড ফাৰ্মাৰ্চ ইনকাম আৰু এই চইল হেল্থ কাৰ্ডে চইলৰ প্ৰডাক্টিভিটি বঢ়াব উৎপাদিতা শক্তি বঢ়াব চইলৰ কোৱালিটি ইম্প্ৰুভ কৰিব আৰু ফাৰ্মাৰৰ ইনকাম বঢ়াব ফাৰ্মাৰৰ আয় যথেষ্ট ইম্প্ৰুভ কৰাত বেছি বৃদ্ধি কৰাত এই চইল হেল্থ কাৰ্ডে সহায় কৰিব বুলি আশা কৰা হৈছে শেষত আমি কওঁ যে হেল্ডি চইল অৰ্থাৎ ভাল মাটি স্বাস্থ্যৱান মাটিয়ে আমাক কি দিব হেল্ডি ফুড স্বাস্থ্যৱান মাটিত প্ৰস্তুত কৰা খাদ্যই হ'ব হেল্ডি হেল্ডি ফুড আৰু হেল্ডি ফুড ভক্ষণ কৰিলে আমাৰ মানুহবিলাক হেল্ডি হ'ব হেল্ডি ফুড লিড্ছ টু হেল্ডি পিপুল মানুহবিলাকৰ স্বাস্থ্য ভাল হ'ব আৰু হেল্ডি পিপুল লিড্ছ টু হেল্ডি ইক' চিষ্টেম গোটেই ইক' চিষ্টেমটো হেল্ডি হ'ব আৰু ফাইনেলি গোটেইখিনিয়ে মিলি হেল্ডি নেশ্যন আমাৰ হেল্ডি নেশ্যনটো আমাৰ নেশ্যনটো হেল্ডি কৰাত সহায় কৰিব গতিকে হেল্ডি চইল লীড টু আৱাৰ হেল্ডি নেশ্যন ইট ইজ দি হেল্থ অফ অল দ্য লিভিং অৰ্গেনিজিম এণ্ড ইট ডিপেণ্ডছ দি ৱেল বিং অফ আৱাৰ নেশ্যন চ' চইল হেল্থ কাৰ্ডটো বৰ ইম্পটেণ্ট বস্তু আৰু মাটিৰ স্বাস্থ্যটো খুবেই ইম্পৰ্টেণ্ট বস্তু গতিকে আজিলৈ ইমানতে সামৰোঁ এনেকুৱা ধৰণৰ দিহা পৰামৰ্শ বা আলোচনা পাই থাকিবলৈ আপোনালোকে এগ্ৰীভিজন উইথ ডক্টৰ ধীৰেণ শৰ্মা চাই থাকক থেংক ইউ থেংক ইউ ফৰ ভিৰিং